দেখত কোভিডৰ আক্ৰান্তৰ সংক্ৰমণ ক্ৰমাৎ বৃদ্ধি হৈছে, আক্ৰান্তৰ সংখ্যা বৃদ্ধি হৈছে। বিগত 24 ঘণ্টাত 16,103 গৰাকী নতুনকৈ কোভিডত আক্ৰান্ত হৈছে। এদিনতে কোভিডত আক্ৰান্ত হৈ 31 গৰাকীৰ মৃত্যু ঘটিছে দেশত। আৰু সম্প্ৰতি দেশত 111,711 গৰাকী কোভিড আক্ৰান্ত চিকিৎসাধীন হৈ আছে। দৈনিক যি পজিটিভিটি হাৰ, সেয়া 4.27%। অসমতো ক্ৰমাৎ ভয়াৱহ ৰূপ ধাৰণ কৰিছে কোভিডৰ সংক্ৰমণে, সংক্ৰমণৰ ঘটনা বাঢ়িছে। বিগত 24 ঘণ্টাত ৰাজ্যত 110 গৰাকী লোক কোভিডত আক্ৰান্ত হৈছে। 110 গৰাকীৰ ভিতৰত কামৰূপ মহানগৰত সৰ্বাধিক 52 গৰাকী আক্ৰান্ত হৈছে। বঙাইগাঁৱত পজিটিভ পোৱা গৈছে 16 গৰাকীৰ দেহত, আৰু কামৰূপ গ্ৰাম্যত 14 গৰাকী, গোৱালপাৰাতো 5 গৰাকী আক্ৰান্ত হৈছে। ইফালে ৰাজ্যত সম্প্ৰতি 550 জন লোক কোভিডত আক্ৰান্ত হৈ আছে। মহাৰাষ্ট্ৰ খবৰ আজিৰ পৰা আৰম্ভ। মহাৰাষ্ট্ৰ বিধান